গুৱাহাটী মহানগৰীৰ এখন ব্যতিক্ৰমী পূজা। মই সেই পূজাখনত উপস্থিত আছো আৰু এই পূজাখন হৈছে বৃহত্তৰ উদালবাকৰা সাৰ্বজনীন দুৰ্গা পূজা। তেওঁলোকে ব্যতিক্ৰমীভাৱে প্ৰতি বছৰে এনেদৰে দুৰ্গা পূজা উদযাপন কৰে, এইবাৰো ব্যতিক্ৰম। অৰ্থাৎ এনেদৰেই দুৰ্গাৰ প্ৰতিমা তেওঁলোকে নিৰ্মাণ কৰিছে। এয়া প্ৰতিমা তেওঁলোকে ভিতৰত নাৰাখি বাহিৰত যি মণ্ডপ নিৰ্মাণ কৰিছে মণ্ডপত লগাব আৰু সতীৰ্থ ইতিমধ্যে দেখাইছে আৰু ভিতৰত যোনে এই সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে। এনেদৰে কিন্তু তেওঁলোকে বিভিন্ন ধৰণৰ দুৰ্গাৰ প্ৰতিমাসমূহৰ লগতে আন আন যিসমূহ সাংস্কৃতিক দিশসমূহ আছে, অসমৰ যিসমূহ সাংস্কৃতিক গোষ্ঠীসমূহ আছে, সকলোৰে দিশসমূহ ইয়াত তেওঁলোকে প্ৰতিফলিত কৰিবলৈ বিচাৰিছে। লগতে যি ছেফ ৰাইনো, ছেফ কাজিৰঙা তেওঁলোকে এটা থিম লৈছে আৰু অসমৰ যিসমূহ জনগোষ্ঠী আছে, জনগোষ্ঠীয় নাচসমূহ তেওঁলোকে ইয়াত উপস্থাপন কৰিছে। আমি যিসকল ইয়াৰ কৰ্মৰত ব্যক্তিসকল আছে বা যি কাৰ্যালয়ৰ লোকসকল আছে, লগতে সমিতিৰ লোকসকলৰ লগতে আমি কথা পাতিবলৈ যত্ন কৰিম। আচলতে এটা কথা ক'ব লাগিব, যিহেতু গুৱাহাটী মহানগৰী এখন ব্যতিক্ৰমী পূজা মণ্ডপ বুলি আমি ইতিমধ্যে কৈছোঁ আৰু আপোনালোকে দেখিছে যে সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি আৰু অতি সুন্দৰকৈ তেওঁলোকে নিৰ্মাণ কৰিছে। এয়া বাঁহেৰে তেওঁলোকে নিৰ্মাণ কৰিছে আৰু এইখিনি যিখিনি দেখিছে এয়া তামোলৰ ঢকুৱাৰে তেওঁলোকে এনেদৰে কিন্তু ডিজাইনসমূহ দিবলৈ যত্ন কৰিছে। লগতে যি মৰাপাত আছে, মৰাপাতৰ শিল্পসমূহ ইয়াত তেওঁলোকে ইয়াত তেওঁলোকে খটুৱাব বিচাৰিছে। সেয়া মৰাপাতৰ শিল্পসমূহৰ তেওঁলোকে কাম কৰিছে, লগতে মাটিৰে সকলো সামগ্ৰীসমূহ নিৰ্মাণ কৰিছে। এইখিনি যদি আপুনি মন কৰে তেতিয়াহ'লে সকলোবিলাক বস্তু মাটিৰে বনোৱা আৰু লগতে যি কয়লা আছে বা যি এঙাৰ আছে, এঙাৰৰ তেওঁলোকে ব্যৱহাৰ কৰিছে। লগতে অতি সুন্দৰকৈ তেওঁলোকে বাঁহ বেতৰ শিল্পসমূহৰ লগতে যি মৰাপাতৰ শিল্প আছে সেই শিল্পসমূহ তেওঁলোকে ইয়াত উপস্থাপন কৰিব বিচাৰিছে। ইতিমধ্যে দেখাইছোঁ এয়া বড়োসকলৰ নৃত্য, তেওঁলোকে অতি সুন্দৰকৈ ইয়াত এনেদৰে বড়োসকলৰ নৃত্য উপস্থাপন কৰিছে। লগতে অসমৰ বিহু সংস্কৃতিক তেওঁলোকে উপস্থাপন কৰা দেখিবলৈ পোৱা গৈছে। যি অসমৰ বিভিন্ন সাংস্কৃতিক গোষ্ঠীসমূহ, মিচিং তেওঁলোকে যিসমূহ সাংস্কৃতিক নৃত্যসমূহ আছে সেইসমূহ দেখুৱাবলৈ যত্ন কৰিছে। লগতে আনফালে যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে বিভিন্ন তেওঁলোকে অসমৰ বিভিন্ন যিসমূহ সাংস্কৃতিক দিশসমূহ আছে সেইসমূহ দিশৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে। তেওঁলোকে এনেদৰে কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা এই উদালবাকৰাৰ যি সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে, সমিতিয়ে কিন্তু সকলোবিলাক কাম তেওঁলোকে অতি সুন্দৰকৈ ইয়াত উপস্থাপন কৰিব বিচাৰিছে। যিসকল লোক আছে আমি তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা মন্তব্য ল'ম। যি সভাপতি সম্পাদক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম, যিহেতু অতি সুন্দৰকৈ তেওঁলোকে এনেদৰেই কিন্তু নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। এটা বৃহৎ বৃহৎ জাপি তেওঁলোকে ইয়াত নিৰ্মাণ কৰিছে আৰু খুৱাই আছে পৰিৱেশ। আৰু মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যাতে আপোনাৰ ওচৰলৈ আহিছোঁ। এখন ব্যতিক্ৰমী পূজা মণ্ডপ প্ৰতি বছৰে আপোনালোকে এনেদৰে ব্যতিক্ৰমীভাৱে যিসমূহ পূজা মণ্ডপ আছে তেওঁলোকৰ লগত ফেৰ মিলাই আপোনালোকে এনেদৰে কামসমূহ আগুৱাই নিবলৈ যত্ন কৰিছে। এবাৰো ব্যতিক্ৰমভাৱে আপোনালোকে নিৰ্মাণ কৰিছে, কেনেকুৱা ধৰণে বা কি ক'ব বিচাৰিব ৰাইজক? পোনপ্ৰথমে মই নিউজ18 সমূহৰ কৰ্মকৰ্তালৈ শাৰদীয় দুৰ্গা পূজাৰ অগ্ৰিম শুভেচ্ছা জাচিলোঁ। আমি এইবাৰ আমাৰ যোনটো আমি থিম লৈছোঁ, আমাৰ থিমটো হৈছে ছেফ কাজিৰঙা ছেফ ৰাইনো। আমি ৰাইনক কেনেকুৱা ছেফ কৰিব পাৰোঁ সেইটো কাৰণে আমি চিন্তা কৰিছোঁ, এইটো আমি দেখাবৰ কাৰণে ইয়াত যত্ন কৰিম। আমি ইয়াত আপোনালোকে চাব, আমি ইয়াত গড় বনাইছোঁ। ইয়াত আমি কেনেকৈ গড়ক যেতিয়া আপোনাৰ গড় বচাবৰ কাৰণে কি কৰিব লাগে সেইটো দেখুৱাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু আমাৰ যোনটো মেইন পেণ্ডেল যোনটো আছে, পেণ্ডেলটো আমাৰ কমপ্লিট ইক' ফ্ৰেণ্ডলি পেণ্ডেল। ইয়াত আমি মৰাপাটৰ ব্যৱহাৰ কৰিছোঁ। ইয়াতে আমি আমাৰ যিবিলাক বস্তু আমি ইয়াত ব্যৱহাৰ কৰিছোঁ ইয়াত চব ইয়াতে বনোৱা। আমি আমাৰ স্থানীয় যোনটো আমাৰ সাংস্কৃতি কৰি আছোঁ এইটো কেনেকুৱা আমি আগুৱাই লৈ যাব পাৰোঁ আমি এইকাৰণে চেষ্টা কৰিছোঁ। আমাৰ ইয়াত যোনটো আছে আপোনালোকে চাব, প্ৰতিটো বস্তুৱে আমাৰ ইয়াত নিজে ইয়াত বনোৱা বস্তু আমাৰ। হয়, নিশ্চয়কৈ অতি সুন্দৰকৈ তেওঁ যিহেতু কৈছে যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেদৰে তেওঁলোকে কাজিৰঙা সংৰক্ষণ বা যি গড় সংৰক্ষণৰ কথা তেওঁলোকে ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে আৰু তেনেকুৱা ধৰণে সেই আৰ্হি তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু ইতিমধ্যে সতীৰ্থ দেখুৱাইছে এয়া যিখিনি আপোনালোকে দেখিছে এয়া মৰাপাতৰ গছৰ, এইখিনি মৰাপাতৰ যিসমূহ কুঁহিলা আছে কুঁহিলাৰে তেওঁলোকে এনেদৰেই খুঁটাসমূহ নিৰ্মাণ কৰিছে। সমান্তৰালকৈ আমি জাপিৰ কথা ক'ব পাৰোঁ, বাঁহেৰে তেওঁলোকে জাপিসমূহ নিৰ্মাণ কৰিছে। লগতে যিসমূহ মৰাপাত আছে মৰাপাতেৰে বিভিন্ন ধৰণৰ তেওঁলোকে সূতা নিৰ্মাণ কৰি এনেদৰে কিন্তু তেওঁলোকে বিভিন্ন ঠাইসমূহত বা বিভিন্ন খুঁটাসমূহত তেওঁলোকে যি এই ডিজাইন বা যি এই তেওঁলোকে আৰ্হি নিৰ্মাণ কৰিছিল আৰ্হিমতে তেওঁলোকে কাম কৰিবলৈ চেষ্টা কৰিছে। আমি বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। বাহিৰত অতি সুন্দৰকৈ তেওঁলোকে যিসমূহ কাজিৰঙাৰ যিসমূহ দৃশ্য আছে এয়া হাতী চাফাৰীৰ দৃশ্য সতীৰ্থ ইতিমধ্যে দেখাইছে। এনেদৰেই হাতী চাফাৰীৰ দৃশ্য তেওঁলোকে এটা সুন্দৰকৈ হাতীৰ তেওঁলোকে মূৰ্তি নিৰ্মাণ কৰিছে। তাত এনেদৰে হাতী চাফাৰী যিসকল লোক অহা যোৱা কৰে তেওঁলোকৰ মাউতৰ লগতে বিভিন্ন ধৰণৰ দৃশ্যসমূহ তেওঁলোকে দেখুৱাইছে। আমি বাহিৰলৈ যদি ওলাই যাওঁ তেতিয়াহ'লে সকলোবিলাক দৃশ্য গড়ৰ তেওঁলোকে যি মূৰ্তি নিৰ্মাণ কৰিছে, লগতে অতি ডাঙৰ ডাঙৰকৈ তেওঁলোকে বৃহৎ বৃহৎ আকাৰৰ জাপি নিৰ্মাণ কৰিছে। আৰু ভিতৰত আমি দেখুৱাবলৈ সক্ষম হ'ম অতি সুন্দৰকৈ তেওঁলোকে যি হৰিণ আছে হৰিণৰ পোৱালিসমূহ তেওঁলোকে নিৰ্মাণ কৰিছে, গঁড়ৰ নিৰ্মাণ কৰিছে, লগতে সকলোবিলাক সামগ্ৰী তেওঁলোকে নিৰ্মাণ কৰাৰ চেষ্টা কৰিছে। এয়া ইতিমধ্যে দেখিছে গঁড় ইতিমধ্যে এনেদৰে কিন্তু গঁড় সংৰক্ষণৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা ল'ব লাগে সকলোবিলাক দিশ সামৰি তেওঁলোকে এখন ব্যতিক্ৰম পূজা মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে আমি কৈছোঁ যে গুৱাহাটী মহানগৰীৰ এখন ব্যতিক্ৰমী পূজা অতি সুন্দৰকৈ তেওঁলোকে এনেদৰে নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু গুৱাহাটী
মহানগৰত আসলে এনেকুৱা ধৰণৰ যি সময় ব্যতিক্ৰমী পূজা মণ্ডপসমূহ আছে আমি নিউজ 18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক সেইসমূহ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ কেনেদৰে আসলে গুৱাহাটী মহানগৰীৰ পূজা বুলিলে যিহেতু উখল মাখল পৰিৱেশ প্ৰায় এমাহ দুমাহৰ পূৰ্বৰে পৰা সেইসমূহ যে পূজা মণ্ডপসমূহ আছে মণ্ডপসমূহ নিৰ্মাণ সকলো ব্ৰতি হোৱা দেখা যায় সমান্তৰালকৈ ইটো মণ্ডপৰ লগত সিটো মণ্ডপ ফেৰ মিলাব পৰাকৈ বা আকৰ্ষণীয় কৰি তোলাকৈ যাতে ভক্তসকলৰ আগমন ঘটে যথেষ্ট সেই সকলোৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে অতি সুন্দৰকৈ এইসমূহ নিৰ্মাণ কৰিছে আমি যদি চৰকাৰৰ এছঅপিসমূহৰ কথা কওঁ সেই এছঅপিৰ ক্ষেত্ৰতো তেওঁলোকে সমানে ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে আমি পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ কেনেকুৱা ধৰণৰ ব্যৱস্থা চৰকাৰে যিহেতু যথেষ্ট এছঅপি দিছে চিচিটিভি কেমেৰাৰ ক্ষেত্ৰতে বা হওক বা ফায়াৰ এক্সটিংগুইছাৰ ক্ষেত্ৰতে হওক সকলো ব্যৱস্থা কৰা ইতিমধ্যে চৰকাৰে এছঅপি প্ৰদান কৰিছে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে এবাৰ আমাৰ এইটো পাৰ্মানেণ্ট মন্দিৰ আমাৰ মন্দিৰত ডেইলি ইয়াত আমাৰ পাৰ্মানেণ্ট 16টা চিচিটিভি কেমেৰা লাগি আছে পূজাৰ সময়ত আমি আৰু 10টা চিচিটিভি কেমেৰা বঢ়াই দিম কাৰণ যিহেতু আমি ৰাস্তাটোও কভাৰ কৰিব লাগিব আমাৰ ইয়াত পাৰ্মানেণ্ট ফায়াৰ এক্সটিংগুইছাৰ থাকে আমাৰ ইয়াত ৱাটাৰ 60,000 লিটাৰ ৱাটাৰ ৰিজাৰ্ভাৰ আছে আমাৰ গভৰ্ণমেণ্টে যিবিলাক এছঅপি দিছে গোটেইকেইটা এছঅপি আমি গোটেইকেইটা নিয়ম মানি আমি এই পূজাটো কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ নিশ্চয় অতি সুন্দৰকৈ আচলতে এখন জাকত জিলিকা পূজা মহানগৰীৰ ভিতৰ ভাগত বা মহানগৰীৰ মাজমজিয়াত এখন জাকত জিলিকা পূজা বুলি ক'লে এই পূজাখনৰ বা বৃহত্তৰ উদালবাকৰা সাৰ্বজনীন দুৰ্গা পূজাৰ কথা ক'ব লাগিব আৰু এনেদৰে তেওঁলোকে এয়া যদি আমি দেখুৱাবলৈ সক্ষম হৈছোঁ কাৰ্বিসকলৰ ট্ৰেডিশ্যনেল তেওঁলোকে ডেন্স বা নৃত্য তেওঁলোকে ইয়াত প্ৰতিফলিত কৰিব বিচাৰিছে সমান্তৰালকৈ বিহু সংস্কৃতি তেওঁলোকে ইয়াত প্ৰতিফলিত কৰিছে মিচিংসকলৰ তেওঁলোকে সংস্কৃতি প্ৰতিফলিত কৰিছে আৰু সুন্দৰকৈ তেওঁলোকে যিসমূহ মূৰ্তি আছে মূৰ্তিসমূহ এনেদৰে নিৰ্মাণ কৰিছে কাজিৰঙাৰ এক প্ৰতিচ্ছবি তেওঁলোকে ইয়াত দাঙি ধৰিবলৈ যত্ন কৰিছে চেষ্টা কৰিছে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু অসমৰ যিসমূহ শিল্পী আছে বা অসমৰ শিল্পীসকলৰ দ্বাৰা গুৱাহাটী মহানগৰত বাস কৰা শিল্পীসকলৰ দ্বাৰা বা থলুৱা যিসকল শিল্পী আছে শিল্পীসকলে এইখিনি বস্তু তেওঁলোকে নিৰ্মাণ কৰিছে অতি সুন্দৰকৈ এইখিনি তেওঁলোকে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে আৰু আমি ইতিমধ্যে বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ যিহেতু সক্ষম হোৱা নাই যিহেতু বতৰ বেয়া আৰু যথেষ্ট কষ্টৰে তেওঁলোকে এই বতৰ যিহেতু যথেষ্ট বেয়া হেতুকেও তেওঁলোকে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আৰু সেই হেতুকে আমি বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ যিহেতু সক্ষম হোৱা নাই কিন্তু এয়া ভিতৰৰ পৰিৱেশ সকলো লোক আহক যাতে সকলো ভক্তসকল আহক তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে অতি সুন্দৰকৈ নিৰ্মাণ কৰিছে এই বৃহত্তৰ যি উদালবাকৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে এই দুৰ্গা পূজা সমিতি অতি সুন্দৰকৈ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে এই পূজা মণ্ডপটি।